নজমুলদা, ওজন বঢ়াবলৈ কি কি ডায়েট ল'ব লাগিব? ওজন বঢ়াবলৈ কি কি ডায়েট ল'ব লাগিব? তুমি এদিনত কিমান কিমান বাৰ খোৱা? একদিনত দুইবাৰ খাওঁ। চোৱা, তুমি এদিনত দুবাৰ খালে নহ'ব। যদি তুমি ভাবিছা মাছাল গেইন কৰিবা, তোমাৰ ওজন বঢ়াবা, তেনেহ'লে তোমাৰ 500 গ্ৰামটো খাবই লাগিব। আৰু কেনে খাবা জানা? এইটো তুমি আগতে BMI কৰিবা। BMI কৰাৰ পিছত তোমাৰ মেইনটেইন কিলোৰি কিমান সেইটো হিচাপ কৰিবা। হিচাপ কৰাৰ পিছত মেইনটেইন কিলোৰ ওপৰত তুমি 5 কমান বেছি খাবা। যদি ধৰি লোৱা তোমাৰ মেইনটেইন 2000, তুমি 25 কমান খাবা প্ৰতিদিনে কেলৰি। তাৰ মাজত ফেট, কাৰ্বহাইড্ৰেট, প্ৰটিন সব মিলোৱা থাকিব লাগিব। সবকে খাব লাগিব। তোমাৰ এনাৰ্জি লাগিব, মাছাল গেইন কৰিব লাগিব, তুমি অলপ বেছি খাব লাগিব। তোমাৰ মেইনটেইনৰ পৰা 5 কমান বেছি খাবা। যদি আপুনি ভাবিছে যে আপোনাৰ মাছাল গেইন হোৱা নাই, একদম ক্ষীণ হৈ আছে, মোটা হ'ব, খাব থাকিব, বডি বিল্ডাৰ হ'ব, বডি বিল্ডাৰটো নালাগে, কি খাব লাগে তেনে আপুনি কি কৰিব? আপোনাৰ মেইনটেইন কিলোৰি কিমান এইটো আগতে হিচাপটো লওক। তাৰপিছত তাৰ পৰা 5 কিলোৰি বঢ়াই লওক। লাহে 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 গেইন হৈ যাব। আৰু এবাৰ খালে নহ'ব, আপুনি পুৰা দিনত কিমানবাৰ খাব লাগে? আপোনাৰ যদি মেইনটেইন 5 2000, তেনেহ'লে 500 বঢ়াই খাব। যদি মেইনটেইন 2500, তেনেহ'লে 3000 খাব লাগিব, তেনেকৈ খাব লাগিব। তো সেইটো গোটেই দিনত আপুনি কেনেকৈ খাব সেইটো হিচাপ কৰি পেলাই মোটামুটি টোটেল আপোনাৰ 500 বেছি খাব লাগিব। তো 5 বাৰ খাওক, 6 বাৰ খাওক, যিমানবাৰ খাওক, আৰু এবাৰ খাব, 2 বাৰ খাব, 3 বাৰ খাব পচিব নহয়, 500 গ্ৰামমান খাবই লাগিব। যদি জ্বৰ দিয়া নাখাওক, ফল ফল খাদ্য খাওক, কিছু লাগক, তাৰ মনে কৰোঁ দিয়ক।